অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আজি কেইবাটাও গুৰুত্বপূৰ্ণ ঘোষণা কৰে। তাৰে গুৰুত্বপূৰ্ণ বিশেষ দুটা ঘোষণা এই ভিডিঅ'টোৰ যোগেদি মই আপোনালোকক জনাব বিচাৰিছোঁ। তেখেতে কি বুলি কৈছিলে শুনকচোন বাৰু। 1,00,000 চাকৰিৰ 60,000 চাকৰিটোতো অলৰেডি ইণ্টাৰভিউত গুচি গ'ল, বাকী 40,000ৰ আলোচনা কৰিছিলোঁ আৰু বাকী 40,000ও এই মাহৰ ভিতৰতে আমি এডভাৰটাইজ উলিয়াব ট্ৰাই কৰি আছোঁ। মাজুলীত আমাৰ 3জন প্ৰাৰ্থীৰ পেনেল হৈ গ'ল আৰু পেনেল আজি দিল্লীত পঠাই দিয়া হৈছে আৰু 16 তাৰিখে মাজুলীত আমাৰ প্ৰাৰ্থীয়ে মনোনয়ন দিব, তেনেকৈ আমি প্ৰাৰম্ভিক সিদ্ধান্ত লৈছোঁ। কোন হ'ব দিল্লীৰ পৰা এনাউন্স হ'ব, কিন্তু আমি 3জন আমাৰ দায়িত্ব ৰাজ্যৰ পৰা 3জনীয়া পেনেল বনোৱা, 3জনীয়া পেনেল বনাই আমি দিল্লীত পঠালোঁ। আমি দিল্লীক কৈছোঁ যে 16 তাৰিখ দিনটো ভাল দিন, আমি মনোনয়ন দিব খোজোঁ আৰু মোৰ বিশ্বাস যে 16 তাৰিখে ৰাতিপুৱালৈকে আমি মনোনয়ন দিব পৰা পৰ্যায়ত আহি যাম, তাৰমানে প্ৰাৰ্থী ঘোষণা হৈ যাব।